চেষ্টা কৰিছিল যে ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী প্ৰকাশ হ'ব আৰু খিলঞ্জীয়া লোকৰ ভাৰতীয় আৰু অসমীয়া লোকৰ অধিকাৰ সাব্যস্ত হ'ব কিন্তু যি ধৰণে খবৰ বাতৰি আহিব ধৰিছে যে ধুবুৰীত বোলে মানুহৰ নামে কটা নগ'ল দক্ষিণ খাইমৰাত বোলে মানুহৰ নামে কটা নগ'ল বাংলাদেশৰ লগত চুবুৰীয়া জিলাবিলাকৰ লগত জড়িত জিলাবিলাকত নাম কাটা যোৱাৰ সংখ্যা বোলে তেনেই সীমিত যি ধৰণে খবৰ বাতৰি আহিছে সেই খবৰ বাতৰিয়ে আমাৰ মনত দুখ আৰু বেদনাৰ সৃষ্টি কৰিছে খবৰ আহিছে যে কৃষ্ণ কৃষ্ণ বুলি কোৱা বিষ্ণু বিষ্ণু বুলি কোৱা শিৱ শিৱ বুলি কোৱা সেই ধৰণৰ মানুহৰ নাম বেছি কটা গৈছে আৰু যাৰ নাম কটা যাব বুলি 79 চনৰ পৰা আশা কৰি আছিলো তেওঁলোকৰ নাম বেছিকৈ কটা যোৱা নাই সংখ্যা লাখৰ হ'ব কিন্তু সেই লাখৰ ভিতৰত যদি বিষ্ণু শিৱ আৰু ব্ৰহ্মাৰ নাম কটা যায় আৰু বাকীসকলে যদি আনন্দ কৰি থাকে তেতিয়াহ'লে মই ভাবো ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীয়ে আমাৰ বাবে আনন্দৰ বাতৰি আনিব নোৱাৰে বৰঞ্চ আমাৰ কাৰণে দুৰ্বল কৰিব কিন্তু মই আশা কৰো যে আমাৰ বাবে এই সংগ্ৰামখন আমাৰ এখন এনআৰচিত শেষ হৈ নাযায় সেইবাবে মই আশা কৰো যে অহাকালি এনআৰচি ওলাব কৰবাত নহয় কৰবাত হয়তো আমি 1 খোজ আগুৱাই যাম 2 খোজ আগুৱাই যাম ভাৰতীয়সকলক আমি সহায় কৰিম বিদেশীসকলক আৰু অলপ দূৰত ঠেলিবৰ কাৰণে আমি আৰু নতুন কিবা কিবি চিন্তা কৰিম কিন্তু আমি যদি একত্ৰিত হৈ থাকো তেতিয়াহ'লে মই ভাবো আমাৰ জাতিটো সুৰক্ষিত হৈ থাকিব আমাৰ জাতিটো সুৰক্ষিত হৈ থাকিব বিকশিত হৈ থাকিব ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীখন যিধৰণে আমি আশা কৰিছিলো সেই 100% সেই আশা অনুসৰি আগবাঢ়িব পৰা নাই যেন আমি অনুভৱ কৰোঁ যেতিয়া মহামান্য সুপ্ৰিম কোৰ্টে IMDT আইনৰ ওপৰত তেওঁলোকৰ ৰায়দান কৰিছিল সেই সময়ত গোটেই ৰায়দান কৰাৰ গোটেই বেচিছটো আছিল অসমৰ সীমান্ত জিলাসমূহত বাংলাদেশ সীমান্ত জিলাসমূহত হোৱা অভাৱনীয় জনসংখ্যাৰ বিস্ফোৰণ কিন্তু দুৰ্ভাগ্যবশতঃ বাবে যিখন ড্ৰাফ্ট NRC ওলালে তাত বাংলাদেশৰ সীমান্ত জিলাসমূহত বাদ পৰা সংখ্যা 6-7% অথচ গুৱাহাটীৰ দৰে কছমপলিটিয়ান চহৰত বা কামৰূপ মেট্ৰ আন জেগাবিলাকত সি 18-16% গতিকে আমি খচৰা প্ৰকাশ হোৱাৰ দিনাৰ পৰাই আমি কৈ আহিছোঁ যে ই NRCয়ে আমাৰ ৰাইজৰ আশা আকাংক্ষা পূৰণ কৰাত যিমানখিনি সফল হ'ব বুলি আমি ভাবিছিলোঁ সেয়া সফল হ'ব পৰা নাই দ্বিতীয়তে NRCৰ প্ৰক্ৰিয়াৰ সময়ত আমি দেখা পাইছোঁ যে অখণ্ড ভাৰতৰ যিসকল সন্তান ভাৰতবৰ্ষৰ সভ্যতা সংস্কৃতিক বিশ্বাস কৰা আৰু ভাৰতবৰ্ষৰ নিজৰ মাতৃ বুলি ভবা একাংশ লোকক টাৰ্গেট কৰা বা একাংশ লোকৰ নাম তেওঁলোকক নিজৰ আত্মপক্ষ সমৰ্থন কৰিব সুবিধা নিদিয়াকৈ তেওঁলোকৰ নাম বাদ পৰাৰো কথা বতৰা অভিযোগ আমাৰ ওচৰলৈকে আহি আছে যি নহওক NRC কালি প্ৰকাশ হ'ব এটা পৰ্যায়ৰ সামৰণি পৰিব আমি ভাবোঁ যে আজিৰ দিনটোত NRCৰ কাৰ নাম বাদ পৰিব কাৰ নাম বাদ নপৰিব তাক আলোচনা কৰাতকৈ চৰকাৰৰ কাৰণে আজি আটাইতকৈ দায়িত্বপূৰ্ণ কথা হ'ল শান্তি শৃংখলা বজাই ৰখা সেইবাবে হিন্দুৱে হওক মুছলমানেই হওক খ্ৰীষ্টানেই হওক বৌদ্ধই হওক যাৰেই নাম যোৱাকালি নাথাকিব তেওঁলোকে ফৰেনাৰ্ছ ট্ৰিবুনেলত যোৱাৰ এটা সুযোগ পাব গতিকে যোৱাকালি কাৰোবাৰ নাম নাথাকিলেই তেওঁ অহাকালি তেওঁৰ কাম নাথাকিলেও তেওঁ স্বদেশী হৈ নাযায় বা বিদেশী হৈ নাযায় ফৰেনাৰ্ছ ট্ৰিবুনেলেহে স্বদেশী বিদেশী ডিক্লেয়াৰ কৰিব পাৰিব সেইকাৰণে অহাকালি NRCৰ ওপৰতে ধাৰণা এটা লৈ আমি আকৌ এবাৰ মিঠাই খোৱাৰ প্ৰয়োজন নাথাকে আমি লাহে লাহে আগবাঢ়িম কাৰণ ট্ৰিবুনেলেহে আমাক সঠিক নম্বৰটো শেষত লৈ দিব আমিতো প্ৰত্যাশিত আমিতো খচৰাৰ সময়তে কৈছোঁ যে বহু প্ৰত্যাশিত দলিল এখন নহয় আৰু
বা জাতীয় দলিলও নহয়, যেতিয়া সঁচা ভাৰতীয় কান্দি থাকিব এখন কত জাতীয় দলিল হ'ব। গতিকে এইবিলাক শব্দ আৰু গাঁথনিবিলাক আমি কেতিয়াবাই বাদ দি দিছোঁ খচৰা ওলোৱাৰ সময়তে। যেতিয়া দক্ষিণ শালমাৰাত নাম কাটা যোৱাৰ সংখ্যা 6% হ'ল, ধুবুৰীত 6% হ'ল, তাৰ বিপৰীতে কাৰ্বি আংলঙত 16% হ'ল, সেইদিনাখনে আমি এই ৰূপকথাবিলাক বাদ দি দিছোঁ। আশাৰ দলিন, প্ৰাণৰ দলিন, জাতীয় দলিন, ইতিহাস দলিন, সেইবিলাক নাই। যেনে তেনে পৰ্বটো পাৰ হৈ গ'লেই আমি ভাল পাওঁ, যেনে তেনে কালি পৰ্বটো পাৰ হৈ যাওক, শান্তি শৃংখলা থাকক, অফিচাৰবিলাক কামে কাজে লাগক। বিদেশী খেদাৰ কাৰণে নতুন চিন্তা আমি ইতিমধ্যে আৰম্ভ কৰিছোঁ আৰু আমি NRCখন আমি বিদেশী খেদাৰ দলিল বুলি ভবা নাই। তার নতুন চিন্তা চর্চা ইতিমধ্যে দিল্লি আর দিসপুরত আরম্ভ হয়েছে। গতিকে মই ভাবো যে এখন কোয়ার্টার ফাইনেলও নহয়, আপনাদের ভারতীয় জনতা পার্টির শাসনকালতে কোয়ার্টার ফাইনেল, সেমি ফাইনেল, ফাইনেল আর দেখা পাব। কালি কোয়ার্টার ফাইনেলও নহয় বলে কইছো, সেখানে মই কাকো জাতীয় দলিল, আশার দলিল এই শব্দবিলাক ব্যবহার করব হাক দিছো, কারণ আমি আর বহুত রাস্তা যাব আছে আর আমি বহুত রাস্তা যাম। অসমক বিদেশী মুক্ত করার কারণে বহুত রাস্তা বাকি আছে আর আমি বহুত রাস্তা যাম। কালিরখন এটা পর্যায়ের সামরণি বলে ভাবি থাকো। আমি সরকারে ইতিমধ্যে 200 জন জাজ এপয়েন্ট করেছো, হাইকোর্টের লগত আলোচনা করে ট্রিব্যুনেল পাতিছো। সরকারে তো কাকো ফিজিক্যালি সহায় নকরে, ইনফ্রাস্ট্রাকচার তো বনাই দিছো। খিলঞ্জিয়াই হোক বা নিজক ভারতীয় বলে ভাবা হিন্দু, মুসলিম, বৌদ্ধ, খ্রিস্টান সকলে ট্রিব্যুনেলত যাব পারি। সব ভারতীয় জনতা পার্টিয়ে NRCখন কালি সাব, চোৱাৰ পিছত NRCক লৈ আমি কিবা সপোন দেখিম নে নেদেখিম সেইটো পিছতহে আমি সিদ্ধান্ত ল'ম। আমি NRCক লৈ বহুত সপোন দেখা নাই। আমি যিদিনাখনে মানকাছাৰত 6%, কাৰ্বি আংলঙত 16%, সিদিনাখনে ইয়াক লৈ আমি সপোন দেখা বন্ধ কৰি দিছোঁ। আমাৰ কাৰণে ল' এণ্ড অৰ্ডাৰটোৱে ডাঙৰ কথা, ল' এণ্ড অৰ্ডাৰটো ভালে ভালে পাৰ হ'লে আমি ভাল পাম। সুপ্ৰিম কোৰ্টৰ কোনো টীম অসমত নাই। এইটো আসলতে NRCখন বেয়া হলে তার দোষ সুপ্রিম কোর্টক জাপি দিয়ার যে প্রবণতা তাক মই বিরোধিতা করো। সুপ্রিম কোর্টর ইয়াত কোনো মনিটরিং টিম নাই, সুপ্রিম কোর্টে ইয়াত কোনো টিম দিয়া নাই, সুপ্রিম কোর্টে খালি গাইডলাইন বিলাক দিছে। এটা গাইডলাইন ভাল করে আমি পালন করছো নাই তো আমার দায়িত্ব। যদি বিফলতা হয় বিফলতার দায়িত্ব সুপ্রিম কোর্টক দিব নালাগে, সফল হলে সুপ্রিম কোর্টক দিয়ক, কিন্তু বিফলতার দায়িত্ব সুপ্রিম কোর্টক দিয়ার যে একটা ব্যবস্থা সেইটো মই ভাল পোৱা নাই। কারণ সুপ্রিম কোর্টে ডাইরেক্ট মনিটরিং করা নাই, ইয়াত কোনো সুপ্রিম কোর্টের টিম বহুয়া নাই, সুপ্রিম কোর্টে নগাঁও মরিগাঁও জেলাত আহি চোৱা নাই। হাজেলা সাহেবে যি দিছে তাক সুপ্রিম কোর্টে, হাজেলা সাহেবে যি দিছে সুপ্রিম কোর্টে তাক হয়ভর দিছে, কবাত নেগেটিভ করেছে, কবাত পজিটিভ করেছে। কাক সমালোচনা? যত মুখ্যমন্ত্রীকে সমালোচনা হয় তার হাজেলা আর কি।